শুকান গাহৰি মাংস বনাম। এইখিনি শুকান গাহৰি মাংস আৰু দুটা পিঁয়াজ লৈছোঁ, এইকেইটা ভালকৈ মিহিকৈ কাটি লওঁ। আহক এতিয়া ভিডিঅ'ত লৈ যাওঁ। শুকান গাহৰি মাংস তেল নিদিয়াকৈ বনাম। কেৰাহীখন গৰম হৈছে, এতিয়া মই মাংসখিনি কেৰাহীখনত দি দিছোঁ। এনেকৈ ভাজি ভাজি গাহৰি মাংসৰ পৰা তেলখিনি ওলাবলৈ দিম। এনেকৈ ভাজি ভাজি মাংসৰ পৰা তেল ওলাবলৈ দিম আৰু জুইটো মই গেছৰ জুইটো কমাই ৰাখিম। তেল ওলাইছে এতিয়া, এতিয়া কাটি থোৱা পিঁয়াজখিনি দি দিম। কাটি পিঁয়াজ আৰু দুটা কেঁচা জলকীয়া দিছোঁ গোটাই গোটাই। এতিয়া আদা নহৰু পেষ্টখিনি দি দিম। এনেকৈ নিমখ দিম আন্দাজ মতে। হালধি আন্দাজ মতে ইয়াত ভাজি লাগে। এয়া পিঁয়াজ আৰু নহৰু আদাখিনি ভালকৈ ভাজ খালে এতিয়া মই লাই শাকখিনি দি দিম। মাংস বেছি নহয় গতিকে লাই শাক বেছিকৈ নিদিওঁ, ইমানকৈ নহ'ব। এতিয়া দুটামান বিলাহী দি দিম, কণ বিলাহী। অকণমান পানী দি দিম, এতিয়া অকণমান পানী দি দিম। তাৰপিছত আকৌ ঢাকনি দিম। সেয়া শুকান মাংস গাহৰি মাংসৰ ভাজি প্ৰস্তুত হৈ গ'ল। মোৰ চেনেলটো ভাল পালে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আশা বুলি আশা কৰিলোঁ। ধন্যবাদ। এনেকৈয়ে গাহৰি মাংস বহুত সোৱাদ হয় শুকান গাহৰি মাংস বনালে। এতিয়া মই অকণমান নমাব সময়ত ধনিয়া দি দিছোঁ, ধনিয়া অলপ দি দিলোঁ। কৰিবলৈ ৰেডি আমি শুকান গাহৰি মাংস।